Sunny Technology YouTube channel to Lemoy Sunny of Nalu Hokoloke Punorber Sagotom the Nesu, Tobondu Bandabia call as it at Puapnal Korbabe, Notakoi Gurutapurna cover to Lise, Gutikita cover up Nalkorbabe, Bohute Gurutapurna to Hompurnake, Bidu Holaki, Skip Nokrake, Sidekok. Tobondu Bandabia call, let Telekazi Pito to like Korana, please at a like Koribo, Bidu to Sarkoribo of Nalkor Fin Hokolor Mazot, our Telekazi channel to subscribe Korane, Tolotokazin to subscribe button as a click Kori, subscribe Kori, Sidatokazi to be like on a space Kori, all options to click Koribo, Mazeti of Nalkorbabe. কৰনা ভিডিঅখন টিম তেতিয়া আপোনালোকে সকলোকে ফার্স্টত নোটিফিকেশন সমূহ পাই থাকিব বন্ধুসকল আজিৰ প্ৰথমটো খবৰ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ভোট দিবলৈ হে দেখে তালিকাত নামেই নাই দুখৰ ওপৰ লোকৰ নিৰ্বাচনী বিষয়ৰে হটাহটিত নামি পৰে জনতা মৰিগাঁৱৰ 17 নং ভুমৰাগৰি পৰিষদীয় সমষ্টিত উত্তপ্ত পৰিস্থিতি নিৰ্বাচনী বিষয়ৰে হটাহটিত নামি পৰে সাধাৰণ জনতা ভোট দিবলৈ হে দেখে তালিকাত নামেই নাই দুখৰ ওপৰ লোকৰ এনে পয়ালগ অৱস্থা দেখি টিংৰি তুলা হৈ পৰে সাধাৰণ জনতা নিৰ্বাচনী বিষয়ৰ ঘটনাখণ্ডৰ প্ৰশ্ন কৰোতে উত্তৰ যে নির্বাচনী এলাকার নহয় হে তালিকার পৰা নাম কৰ্তন কৰা হৈছে পৰিস্থিতি ইমানে বেয়া লৈ ঢাল খালে যে ঘটনাস্থলত আৰক্ষী আৰু চক্র বিষয়ে উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব লগা হয় উল্লেখ যে টিৱা সাহিত্য শাসিত পৰিষদ নিৰ্বাচনৰ ভোট গ্ৰহণ প্ৰক্ৰিয়াৰ মৰিগাঁও জিলাত 18টা সমষ্টিৰ ভিতৰত 4 বজালে মুঠ 75% ভোট গ্ৰহণ সম্পন্ন হৈছে বন্ধুসকল দুই নম্বৰ খবৰটি হৈছে সুব্ৰত ফাটি পৰিল অৰবিন্দ কেজৰিৱাল বিধানসভাতে ফালি পেলালে কৃষি আইনৰ প্ৰতিলিপি দিল্লীৰ বিধানসভাত অথন্তৰ সভাৰ মাজতে কৃষি আইনৰ ওপৰত খোপুজাৰা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সুব্ৰতে কৃষি আইনৰ প্ৰতিলিপি ফালি পেলালে বিধানসভাৰ মজিয়াত কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে খোপুজাৰি কয় যে চৰকাৰ আৰু কিমান প্ৰাণ কাঢ়িব খেতিয়কৰ যি খেতিয়কে দেশৰ জনতাক খাদ্য যোগান ধৰি আছে যি খেতিয়কৰ বাবে পেট ভৰি আছে আনকি সেই কেন্দ্ৰীয় চৰকাৰৰ লোকৰো লগতে প্ৰশ্ন কৰে যে এই কৃষি আইনৰ ফলত কেন্দ্ৰীয় চৰকাৰে কি লাভ পাব লগতে ইয়াকো কয় যে ইংৰাজতকৈ অধিক তললৈ নামিছে দেশৰ চৰকাৰ সেই তেনে নহবলৈ আহ্বান জনাইছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ৰাজপথত নামি এই আন্দোলন অংশ লোৱা কৃষকসকল ভূমিধোৱা নাই দেশৰ কেন্দ্ৰীয় চৰকাৰ যিয়ে এই কৃষি আইন বলবৎ কৰিছে তেওঁলোকেহে ভূমিধৈছে বুলিও মন্তব্য আগবঢ়ায় দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালে বন্ধুসকল তিন নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ এটা ব্ৰিক ব্ৰেকিং নিউজ সমাপ্ত হ'ল অখিল গগৈৰ জামিন আবেদনৰ শুনানি 26 ডিচেম্বৰ পূৰ্বে উচ্চ ন্যায়ালয়ে প্ৰদান কৰিব ৰায় অৱশেষত পৰিসমাপ্তি ঘটিল অখিল গগৈৰ জামিন আবেদনৰ শুনানি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কল্যাণ ৰায় খুৰানা আৰু অজিত বৰঠাকুৰে শুনানি সমাপ্ত কৰি ৰায়দান সংৰক্ষিত কৰি ৰাখে ডিচেম্বৰ 26 তাৰিখৰ পূৰ্বে প্ৰদান কৰিব ৰায় এন আইক প্ৰতিনিধিত্ব কৰি এডিচনেল চলিকেটৰ জেনেৰেল এছ বি ৰাজুৱে অখিল গগৈ অসম বন্ধৰ আহ্বান দি দেশৰ অৰ্থনৈতিক সুৰক্ষাত ভাবুকি নামাই আনিছিল বুলি যুক্তি দৰ্শাই জামিনৰ বিৰোধিতা কৰি যুক্তিতৰ্কৰ অৱসান ঘটাই অৰ্থনৈতিক গতিবিধিত বাধা প্ৰদান কৰি অখিল গগৈয়ে সন্ত্ৰাসবাদক লিপ্ত হৈছিল বুলিও যুক্তি দৰ্শাই ৰাজুৱে আনহাতে অখিল গগৈৰ অধিবক্তা হুজেপাই মোদীয়ে ৰাজুৰ যুক্তি খণ্ডন কৰিবলৈ চেষ্টা কৰে তেওঁ কয় তেনেস্থলত দিল্লীৰ চাৰিওদিশে প্ৰতিবাদ সাব্যস্ত কৰি থকা দেশৰ কৃষকসমূহো সন্ত্ৰাসবাদী হৈ পৰিব তেওঁ লগতে কয় কোনো কাৰ্যৰ যোগেদি অৰ্থনৈতিক খেতি হোৱাটোক অৰ্থনৈতিক সুৰক্ষাৰ প্ৰতি ভাবুকি বুলি গণ্য কৰিব পৰা নাযায় কোনো দুৰ্কৃষ্টিকাৰীয়ে যদিহে চাইবাৰ আক্ৰমণ কৰি দেশৰ বেংকিং প্ৰণালী বিনষ্ট কৰিবলৈ চেষ্টা কৰে তেন্তে সেয়া সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ বুলি ক'ব পাৰি হুজেফাই লগতে কয় অখিল গগৈৰ অৰ্থনৈতিক অৱৰোধ কৰিবলৈ আহ্বান কৰাৰ সময়ত চৰকাৰে ষ্টেনেল ছাৰ্ভিচ মেনেজমেণ্ট এক্ট প্ৰযোজ্য কৰা নাছিল যদি সেয়ে যদিহে অখিল গগৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ সৰবৰাহত বাধা প্ৰদান কৰিছিল চৰকাৰৰ ওপৰত সেই আইন প্ৰযোজ্য কৰাৰ অৱকাশ আছিল হুজেফাই কোনো ব্যক্তিয়ে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে সেয়া যে ড্ৰেগ দুহ নহয় সেই এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা ৰায় পাঠ কৰে এন আই অভিযোগনামাত অখিলৰ বিৰুদ্ধে ডেগডোহৰ অভিযোগ উত্থাপন কৰা নাই বুলিও আদালতক অৱগত কৰে হুজেফাই লগতে ইউ এ পি এত সন্নিৱিষ্ট সন্ত্ৰাসবাদী সংগঠনৰ সদস্য সন্দৰ্ভৰ দফাও এন আই অভিযোগনামাত সংলগ্ন কৰা নাই বুলি আদালতক কয় হুজেফাই উচ্চ ন্যায়ালয়ে সোমবাৰৰ ভিতৰত দুয়োজন অধিবক্তাক আজিৰ যুক্তিতৰ্কৰ সবিশেষ উল্লেখ কৰি লিখিতভাৱে দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে হুজেফা আৰু ৰাজু দুয়ো আজি দিল্লীৰ পৰা ভিডিঅ' কনফাৰেন্সিংযোগে সংযুক্ত হৈ আছিল বন্ধুসকল চাৰি নম্বৰ খবৰটি হৈছে 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত বিজেপিত যোগদান কৰিব অজন্তা নেওগে মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীৰ সৈতে মিলিত হ'ল বৈঠকত অৱশেষত জল্পনা কল্পনা অন্ত পৰাৰ পথত অহা 26 ডিচেম্বৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত বিজেপিত যোগদান কৰিব পাৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী তথা গোলাঘাট সমষ্টিৰ বিধায়িকা অজন্তা নেওগে বৃহস্পতিবাৰে সন্ধিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে দীঘলীয়া বৈঠকত মিলিত হ'ল শক্তিশালী কংগ্ৰেছ নেত্ৰী অজন্তা নেওগে
বন্ধুসকল, পাঁচ নম্বৰ খবৰটি হৈছে চলিত বৰ্ষত 4.95 লাখ কোটি প্ৰত্যক্ষ কৰ সংগ্ৰহ। কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত বলবৎ কৰা লকডাউনৰ বাবে কেন্দ্ৰীয় চৰকাৰ প্ৰত্যক্ষ কৰ সংগ্ৰহ হ্ৰাস পাইছে। চলিত বিত্তীয় বৰ্ষৰ 15 ডিচেম্বৰলৈকে প্ৰত্যক্ষ কৰ সংগ্ৰহ 17.6% হ্ৰাস পাইছে। বিত্তীয় বৰ্ষ 2020-21ৰ 15 ডিচেম্বৰলৈকে অগ্ৰিম কৰসহ প্ৰত্যক্ষ কৰ সংগ্ৰহ 17.6% হ্ৰাস পাইছে। বিগত বিত্তীয় বৰ্ষৰ এই সময়ছোৱাত প্ৰত্যক্ষ কৰ সংগ্ৰহ আছিল 6.1 লাখ কোটি টকা। ইয়াৰ বিপৰীতে চলিত বৰ্ষত সংগৃহীত প্ৰত্যক্ষ কৰ হৈছে 4.95 লাখ কোটি টকা। মানি কণ্ট্ৰলত প্ৰকাশিত প্ৰতিবেদন মতে 15 ডিচেম্বৰলৈকে কৰ্পৰেট কৰ সংগ্ৰহ হৈছে 2.26 লাখ কোটি টকা আৰু ব্যক্তিগত আয়কৰ সংগ্ৰহ হৈছে 2.57 লাখ কোটি টকা। উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰে চলিত বৰ্ষত কৰ্পৰেট কৰ আৰু নতুনকৈ ইনকৰ্পৰেট কোম্পানীসমূহৰ কৰ হাৰ 25% আৰু 15% হ্ৰাস কৰাৰ প্ৰভাৱো পৰিছে প্ৰত্যক্ষ কৰ সংগ্ৰহত। তাৎপৰ্যপূৰ্ণ যে কেন্দ্ৰীয় চৰকাৰে অক্টোবৰত প্ৰকাশ কৰা তথ্যমতে চলিত বিত্তীয় বৰ্ষত বিত্তীয় ঘাটি 9.14 লাখ কোটি টকা হৈছে, অৰ্থাৎ বাৰ্ষিক বাজেটতকৈ 114.8% বৃদ্ধি পাইছে। বছৰটোৰ প্ৰথম ছমাহত বিত্তীয় ঘাটি বৃদ্ধি পোৱাৰ প্ৰধান কাৰণ হ্ৰাস পোৱাৰ ৰাজহ সংগ্ৰহ। বন্ধুসকল, 6 নম্বৰ খবৰটি হৈছে অসম জাতীয় পৰিষদৰ সাম্ভাব্য প্ৰাৰ্থী তালিকাত কোন কোন ৰাইজৰ দলৰ সৈতে কৰিবনে নিৰ্বাচনী বুজাবুজি। বুধবাৰৰ পৰা আৰম্ভ হৈছে অসম জাতীয় পৰিষদৰ প্ৰথমখন ৰাজনৈতিক অভিৱৰ্তন। বৃহস্পতিবাৰে বাছনি কৰা হ'ব নতুন ৰাজনৈতিক দলটোৰ প্ৰথমখন পূৰ্ণাংগ কমিটি। তাৰ মাজতে চৰ্চালৈ আহিছে আগন্তুক বিধানসভা নিৰ্বাচনত কোন ক'ৰ পৰা খেলিব নিৰ্বাচন। ইতিমধ্যে News18ৰ হাতত পৰি আহিছে দলটোৰ এখন সাম্ভাব্য প্ৰাৰ্থী তালিকা। আগন্তুক নিৰ্বাচনত বিজেপিক প্ৰতিহিত কৰি ৰাজ্যত আঞ্চলিক দলৰ চৰকাৰ গঠন কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ অসম জাতীয় পৰিষদ। চৰ্চাত থকা অনুসৰি 2021ৰ বিধানসভা নিৰ্বাচনত দলটোৰ এইসকল নেতাকৰ্মীয়ে এইকেইটা সমষ্টিৰ পৰা আগবঢ়াব পাৰে প্ৰাৰ্থিত্ব। নাহৰকুটি অথবা দুলিয়াজানৰ পৰা লুৰিণজ্যোতি গগৈ, শদিয়া সমষ্টিৰ পৰা জগদীশ ভূঞা, ধেমাজি সমষ্টিৰ পৰা চিত্ৰৰঞ্জন বসুমতাৰী, লখিমপুৰ সমষ্টিৰ পৰা প্ৰাক্তন আছু নেতা কৃষ্ণ দাস, বিশ্বনাথৰ পৰা দুলদুল বৰকটকী, মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীৰ পৰা শিশুদৰ দলে, যমুনামুখ সমষ্টিৰ পৰা জিয়াউৰ ৰহমান, বৰক্ষেত্ৰীৰ পৰা পুলকেশ বৰুৱা, টিংকং সমষ্টিৰ পৰা অনুপ ফুকন, তিতাবৰ সমষ্টিৰ পৰা ভাস্কৰ বৰুৱা, আমগুৰি ৰঞ্জিত গগৈ, মাহমৰা মানিক গগৈ, লগতে ধৰ্মপুৰ ডক্টৰ শিখৰ শৰ্মা সোণাৰীৰ পৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি পলাক চাংমাই, পাটাচাৰকুচিৰ পৰা প্ৰবীণ ডেকা। ইফালে আনটো আঞ্চলিক দল ৰাইজৰ দলৰ সৈতে অসম জাতীয় পৰিষদে লগ লাগি প্ৰতিটো সমষ্টিত উমৈহতীয়া প্ৰাৰ্থী থিয় কৰাব বুলি ইতিমধ্যে জনাইছে জগদীশ ভূঞাই। গতিকে তেনেস্থলত শিৱসাগৰ সমষ্টিৰ পৰা যদি অখিল গগৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে তেন্তে শিৱসাগৰত দলীয় প্ৰাৰ্থী থিয় নকৰাই অসম জাতীয় পৰিষদে। আনহাতে ৰাইজৰ দলৰ হৈ শৃংখল চলিহায়ো নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। সেইদৰে তেজপুৰ সমষ্টিৰ পৰা বৰ্তমানৰ অগপ বিধায়ক বৃন্দাবন গোস্বামী অসম জাতীয় পৰিষদৰ টিকটত নিৰ্বাচন খেলাৰো সম্ভাৱনা আছে। আনহাতে খবৰ অনুসৰি অসম গণ পৰিষদৰ বহুকেইজন বৰ্তমানৰ বিধায়ক তথা বিভিন্ন সমষ্টিৰ শক্তিশালী নেতাই প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ আশংকা দেখি শীঘ্ৰে অসম জাতীয় পৰিষদত যোগদান কৰাৰ সম্ভাৱনা আছে। বন্ধুসকল, 7 নম্বৰ খবৰটি হৈছে চৰকাৰে চেৰাতান্ত্ৰিক পন্থাৰে গ্ৰেপ্তাৰ কৰা অখিল গগৈক বিনা চৰ্তে মুকলি কৰি দিয়ক সভাপতিৰ দায়িত্ব লৈ লুৰিণজ্যোতি গগৈৰ মন্তব্য। অখিল গগৈৰ মুক্তিৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ অব্যাহত থকাৰ মাজতে অসম জাতীয় পৰিষদৰ সভাপতিৰ দায়িত্ব লৈ লুৰিণজ্যোতি গগৈ কৃষক নেতাগৰাকীৰ মুক্তিৰ বাবে দাবী উত্থাপন কৰিলে। অসম চৰকাৰক সমালোচনা কৰি নেতাগৰাকীয়ে অসমত আগন্তুক দিনত চৰকাৰে চৰাতান্ত্ৰিক পন্থাৰে অখিল গগৈ আৰু আন আন যিসকল লোকক কাৰাৰুদ্ধ কৰি ৰাখিছে প্ৰত্যেককে বিনা চৰ্তে মুকলি কৰি দিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি কয়। গগৈয়ে লগতে কয়, অসমত সুস্থ গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে আমি ক'ব খুজিছোঁ আগন্তুক দিনত চৰকাৰে চৰাতান্ত্ৰিক পন্থাৰে অখিল গগৈ আৰু আন আন যিসকল লোকক কাৰাৰুদ্ধ কৰি ৰাখিছে প্ৰত্যেককে বিনা চৰ্তে মুকলি কৰি দিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এনে চৰাতান্ত্ৰিক ব্যৱস্থাৰ অৱসান ঘটাই গণতান্ত্ৰিক ব্যৱস্থা প্ৰতিষ্ঠাৰে গণতন্ত্ৰ সক্ৰিয়তা ৰক্ষাৰ বাবে সুস্থ গণতান্ত্ৰিক ব্যৱস্থা বৰ্তাই ৰাখিব লাগিব। সুস্থ গণতন্ত্ৰ বজাই ৰখাটোৱেই অসম জাতীয় পৰিষদৰ সপোন বুলিও নেতাগৰাকীয়ে কয়। তেখেতে কয়, এয়াই অসম জাতীয় পৰিষদৰ সপোন, এয়াই অসম জাতীয় পৰিষদৰ পৰিকল্পনা আৰু চিন্তা। আমাৰ বাবে বেয়া দিন সমাগত, অতি কম দিনৰ ভিতৰতে সকলো একত্ৰিত হৈ অসমৰ জাতীয় জীৱনক নতুন দিশেৰে নতুন পৰিকল্পনাৰে আগবঢ়াই লৈ যাবলৈ সক্ষম হ'ম। 2021ৰ এই ক্ষণত অসমবাসীয়ে নিজে মনেৰে বিচাৰি থকা ভাবি থকা চৰকাৰখন অসমৰ স্বাভিমানী চৰকাৰ গঠন হ'ব, এই কথা নিশ্চিত।
এইখিনিতে মন কৰিবলগীয়া যে বৃহস্পতিবাৰ কৃষক নেতাগৰাকীৰ প্ৰসংগত গুৱাহাটী উচ্চ ন্যায়ালয়ত শুনানি গ্ৰহণ কৰা হয়। ডেৰ ঘণ্টা ধৰি শুনানিৰ চলাৰ অন্তত ৰায়দান কৰা নহয় যদিও 26 ডিচেম্বৰ শীতকালীন বন্ধৰ পূৰ্বে ৰায়দানৰ সম্ভাৱনা আছে। বন্ধুসকল, 8 নম্বৰ খবৰটি হৈছে পেট্ৰল ক্ৰয়ৰ ওপৰত পাব কেশবেক। SBI কাৰ্ডে BPCL লগত মিলি ক্ৰেডিট কাৰ্ড জাৰি কৰিছে। এই কাৰ্ডখনে কেৱল পেট্ৰল পাম্পত নহয় LPG গেছ বুকিঙতো লাভান্বিত হ'ব। লগতে কাৰ্ডত 1 লাখ টকাৰ প্ৰশংসাসূচক জালিয়াতি দায়বদ্ধতা আৱৰণ থাকিব। গ্ৰাহকসকলে পেট্ৰল আৰু ডিজেলৰ বাবে কেশবেক প্ৰাপ্ত কৰিব। মঙলবাৰে দেশৰ সৰ্ববৃহৎ বেংক আৰু মুখ্য তেল মাৰ্কেটিং কোম্পানীয়ে সহ ব্ৰেণ্ডেড ক্ৰেডিট কাৰ্ড মুকলি কৰে। SBI কাৰ্ড ভাৰত পেট্ৰলিয়াম কৰ্পৰেচন লিমিটেডে জাৰি কৰা কাৰ্ডখনে বৃহৎ পৰিমাণৰ ইন্ধন ক্ৰয় ব্যয় কৰা গ্ৰাহকসকলক সৰ্বাধিক সঞ্চয় প্ৰদান কৰিব। LPG চিলিণ্ডাৰ বুকিঙতো লাভালাভ প্ৰাপ্ত কৰা হ'ব। এই কাৰ্ডখনে কেৱল পেট্ৰল পাম্পত নহয় ভাৰত গেছৰ যোগেৰে LPG বুকিঙতো লাভান্বিত হ'ব। এপ আৰু ৱেবছাইটৰ যোগেৰে গেছ বুকিং কৰিলে 25 গুণ অধিক পুৰস্কাৰ পইণ্ট প্ৰদান কৰিব আৰু BPCLৰ পেট্ৰল পাম্প ষ্টেচনসমূহে ভাৰত গেছত 7.25% কেশবেক, 1% চাৰ্জৰ ৰেহাইসহ আৰু 6.25% কেশবেকৰ দ্বাৰা লাভান্বিত হ'ব। ইয়াৰ উপৰিও পাব ইন্ধনৰ ক্ষেত্ৰত নিম্নতম লেনদেনৰ সীমা নাই। এই গ্ৰাহকসকলক প্ৰতিবাৰতে পেট্ৰল বা ডিজেল কিনিলে ইয়াৰ ওপৰত সঞ্চয় কৰিব পাৰিব। ইয়াৰ উপৰিও কাৰ্ডধাৰকসকলে 3 লাখ টকাৰ বাৰ্ষিক ব্যয়ত 2000 টকা পৰিশোধ ৰখাৰ বাবে কাৰ্ডধাৰকক 1500 টকা মূল্যৰ 6000 বোনাছ পইণ্ট আৰু 3 লাখ টকাৰ বাৰ্ষিক গ্ৰাহকভুক্তি হিচাপে ই উপহাৰ ভাউচাৰ প্ৰাপ্ত কৰিব। কাৰ্ডত 1 লাখ টকাৰ প্ৰশংসাসূচক জালিয়াতি দায়বদ্ধতা আৱৰণ থাকিব। বন্ধুসকল, 9 নম্বৰ খবৰটি হৈছে হোৱাটছআপ পে 4টা বেংকৰ সৈতে আৰম্ভ কৰা হৈছে পে'মেণ্ট এপ। ইয়াত টকা কেনেদৰে প্ৰেৰণ কৰিব জানো আহক। অৱশেষত হোৱাটছআপ পে আৰম্ভ কৰা হৈছিল আৰু হোৱাটছআপ পে দেশত 4টা বেংকৰ সৈতে জড়িত হৈছে আৰু এই বেংকৰ সৈতে সেৱা আৰম্ভ কৰিছে। হোৱাটছআপ পে 4টা ডাঙৰ বেংক ষ্টেট বেংক অফ ইণ্ডিয়া, HDFC বেংক, ICICI বেংক আৰু এক্সিছ বেংকৰ সৈতে ইয়াৰ পে'মেণ্ট সেৱা আৰম্ভ কৰিছে। হোৱাটছআপে আজি ঘোষণা কৰিছে যে ই 2 কোটিৰো অধিক ব্যৱহাৰকাৰীৰ বাবে এই 4টা ডাঙৰ বেংকৰ সৈতে জড়িত হৈছে। হোৱাটছআপৰ পৰা কেনেকৈ টকা পঠাব? হোৱাটছআপে 6 নৱেম্বৰত ঘোষণা কৰিছিল যে ই ভাৰতত পৰিশোধ সেৱা আৰম্ভ কৰিব। NPCIয়ে হোৱাটছআপক 9 নৱেম্বৰত 160টা বেংকৰ সৈতে UPIত বাস কৰিবলৈ অনুমতি দিছিল। UPI হৈছে এক পৰিৱৰ্তনকামী সেৱা আৰু আমি ডিজিটেল অৰ্থনীতি আৰু বিত্তীয় অন্তৰ্ভুক্তিৰ সুবিধাসমূহ এক বৃহৎ সংখ্যক ব্যৱহাৰকাৰীলৈ যুটীয়াভাৱে আনিবলৈ সুযোগ পাওঁ। হোৱাটছআপ পে ব্যৱহাৰ এণ্ড্ৰইড ফোন আৰু iOS আৰু iPhone দুয়োটাতে ব্যৱহাৰ কৰিব পাৰি। প্ৰথমতে আপুনি আপোনাৰ বেংক একাউণ্টটো হোৱাটছআপৰ সৈতে লিংক কৰিব লাগিব। হোৱাটছআপত কেনেদৰে টকা পঠিয়াব? প্ৰথমে টকা পঠিয়াবলৈ ব্যক্তিজনৰ চাটবক্সটো খোলক, তাৰপাছত এটেচ ক্লিক কৰক, তাৰপিছত পে'মেণ্ট বাছনি কৰক। 3 নম্বৰতে কণ্টিনিউ ক্লিক কৰক আৰু আপোনাৰ ডেবিট কাৰ্ডৰ তথ্য ভেৰিফাই কৰক। 4 নম্বৰতে আপোনাৰ ডেবিট কাৰ্ডৰ অন্তিম 6টা সংখ্যা প্ৰৱিষ্ট কৰক। 5 নম্বৰতে ডেবিট কাৰ্ডৰ ম্যাদ উকলি যোৱা তাৰিখ টাইপ কৰক আৰু ডানত ক্লিক কৰক। পিছত UPI পিন ছেট আপ কৰক। তাৰপিছত আপুনি এটা OTP ওৱান টাইম পাছৱৰ্ড প্ৰাপ্ত কৰিব যি স্বচ্ছাচালিতভাৱে পূৰণ কৰা হ'ব। 6 নম্বৰতে যদি স্বয়ংক্ৰিয়ভাৱে পূৰণ কৰা নহয় আপুনি পূৰণ কৰিব লগা SMSৰ মাধ্যমেৰে ফোনত OTP পঠাব লাগিব। 9 নম্বৰতে তাৰপিছত এটা UPI আনফিনিট পে'মেণ্ট ইনফাৰেন্স পিন জেনেৰেট হ'ব। 10 নম্বৰতে ছেটআপ UPI পিন তলত টাইপ কৰি ইয়াত দাখিল কৰক। 11 নম্বৰতে যেতিয়া আপুনি UPI ছেটআপ সম্পূৰ্ণ হয় তাৰপিছত টকা পঠিয়াবলৈ ব্যক্তিজনৰ ছেট খোলক। 12 নম্বৰতে এটেচত ক্লিক কৰক আৰু টকা পঠাওক। আপুনি প্ৰেৰণ কৰিব লগা ধনৰ পৰিমাণ প্ৰৱিষ্ট কৰক। এনেকৈ আপুনি হোৱাটছআপৰ যোগে পে'মেণ্ট পঠিয়াব পাৰিব। বন্ধুসকল, 9 নম্বৰ খবৰটি হৈছে হাগ্ৰামা খামফাক নিৰ্বাচনত পৰাজিত কৰাৰ পুৰস্কাৰ পালে উকিল আৰু ফেৰেংগাই। শুকুৰবাৰে BTCত 4 নিৰ্বাচিত সদস্যৰ শপত গ্ৰহণ। BTCৰ প্ৰথম অধ্যক্ষ হিচাপে নিৰ্বাচিত হৈছে বাগানপাৰা সমষ্টিৰ পৰা জয়লাভ কৰা কাতিৰাম বড়ো। বৃহস্পতিবাৰে ৰাজ্যপালৰ সচিব মীনাক্ষী সুন্দৰামে জাৰি কৰা এক নিৰ্দেশনা মেমো নং GSM 33/2010-620 অনুসৰি BTCৰ প্ৰথম অধ্যক্ষ হিচাপে নিৰ্বাচিত বাগানপাৰা সমষ্টিৰ পৰা জয়লাভ কৰা কাতিৰাম বড়োক নিৰ্বাচিত কৰাৰ লগতে পুনৰ 4গৰাকী নিৰ্বাচিত সদস্যক কাৰ্যবাহী সদস্যৰূপে মনোনীত কৰা হয়। নিৰ্বাচিত সদস্যৰ পৰা কাৰ্যবাহী সদস্যৰ পদ লাভ কৰা 4 সৌভাগ্যৱান প্ৰাৰ্থী হ'ল ক্ৰমে 7 নং ফকিৰাগাম সমষ্টিৰ পৰা জয়লাভ কৰা BJPৰ অৰূপ কুমাৰ দে, 29 নং শুক্লাই চেৰপং সমষ্টিৰ পৰা জয়লাভ কৰা BJPৰ ৰণেন্দ্ৰ নাৰ্জাৰী, 14 নং চিৰাদুৱাৰ সমষ্টিৰ পৰা জয়লাভ কৰা UPPLৰ ৰঞ্জিত কুমাৰ বসুমতাৰী উৰ্ফে BR ফেৰেংগা আৰু 6 নং কচুগাঁও সমষ্টিৰ পৰা জয়লাভ কৰা UPPLৰ উকিল মুছাহাৰী।
উল্লেখ্য যে ইয়াৰ 6 নং কচুগাঁও সমষ্টিৰ পৰা জয়লাভ কৰা UPPLৰ উকিল মুছাহাৰীয়ে BTCৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী হাগ্ৰামা মহিলাৰীক আৰু 14 নং চিৰাংদুৱাৰ সমষ্টিৰ পৰা জয়লাভ কৰা UPPLৰ ৰঞ্জিত কুমাৰ বখুমতাৰী উৰ্ফে VR ফেৰেঙ্গা BTCৰ প্ৰাক্তন উপমুখ্য কাৰ্যবাহী খাম্পা বৰগাৰীক নিৰ্বাচনত পৰাজিত কৰিছিল। ইপিনে বৃহস্পতিবাৰে 4গৰাকী নিৰ্বাচিত প্ৰাৰ্থীয়ে কাৰ্যবাহী সদস্যৰ পদ লাভ কৰাত সমষ্টিবাদীৰ মাজত আনন্দৰ বন্যা বৈছে। বিশেষকৈ ফকিৰাগাম সমষ্টিৰ পৰা BJPৰ অৰূপ কুমাৰ দে কাৰ্যবাহী সদস্যৰ পদ লাভ কৰাত সমষ্টিটোৰ জনসাধাৰণ আনন্দ উল্লাহত ফাটি পৰিছে। ফটকা আৰু আতচবাজিৰ ফকিৰাগাম সমষ্টিত আবতৰীয়া দেৱালীৰ ৰূপ লৈছে। কাৰ্যবাহী সদস্যৰ পদ লাভ কৰা 4গৰাকী সদস্যই 18 ডিচেম্বৰত BTCৰ প্ৰধান পৰিষদত আনুষ্ঠানিকভাৱে শপত গ্ৰহণ কৰে। বন্ধুসকল, আজিৰ শেহতীয়া খবৰটি হৈছে 21 ডিচেম্বৰত ৰাজ্যৰ সংখ্যালঘুৰ বাবে নতুন ৰাজনৈতিক দল ঘোষণাৰ প্ৰস্তুতি। ভাৰতবৰ্ষ স্বাধীন হোৱা 73 বছৰ পাৰ হৈ গ'ল, কিন্তু আজিলৈকে অসমৰ সংখ্যালঘুৰ সমস্যাৰ সমাধান হোৱা নাই। যুগ যুগ ধৰি অসমত সংখ্যালঘু মানুহ লাঞ্ছিত বঞ্চিত হৈ আছে, যাৰ বাবে অসমৰ সংখ্যালঘু মানুহৰ সমস্যা সমাধানৰ বাবে নতুন ৰাজনৈতিক আঞ্চলিক দল গঠন কৰা হ'ব বুলি জানিবলৈ দিয়ে দলৰ মুখ্য আহ্বায়ক অধিবক্তা ৰেজাউল কৰিমে। তেওঁ কয় যে অহা 21 ডিচেম্বৰত দিনৰ 11 বজাত গুৱাহাটী প্ৰেছ ক্লাবত ঘোষণা হ'ব সংখ্যালঘুৰ নতুন ৰাজনৈতিক দলৰ। তেওঁ কয় যে প্ৰতিটো ৰাজনৈতিক দলেই সংখ্যালঘুৰ ভোট লৈ শাসনৰ গাদীত বহিছে, যদিও আজিলৈকে কোনো এটা দলেই সংখ্যালঘুৰ সমস্যাৰ সমাধান কৰা নাই। অসম চুক্তিমতে অসমত থকা সংখ্যালঘু ৰাইজৰ নাগৰিকত্ব প্ৰমাণ থকা স্বত্তেও সাংবিধানিক সম অধিকাৰ, সমমৰ্যাদা, সম উন্নয়ন আৰু মৌলিক অধিকাৰৰ পৰা বঞ্চিত কৰি আহিছে ইমান দিনে। অসমৰ সংখ্যালঘু মুছলিম আৰু বঙালীক সন্দেহযুক্ত অনুপ্ৰৱেশকাৰী বাংলাদেশী আদি অপবাদ দি চৰকাৰী সা সুবিধাৰ পৰাও বঞ্চিত কৰাৰ ষড়যন্ত্ৰ যুগ যুগ ধৰি চলি আহিছে। ভাৰতীয় নাগৰিকৰ লগত কৰা এনে কাৰ্য অসাংবিধানিক। অসমত থকা সংখ্যালঘু লোকসকলো অসমীয়া জাতিৰে অংশ। অসমীয়া জাতি শক্তিশালী কৰিবলৈ শংকৰাজনৰ মিলনভূমি অসমত থকা সকলো ধৰ্মাৱলম্বী জাতি জনগোষ্ঠী, বৰ্ণভাষাভাষী, সংখ্যালঘু, দলিত, আদিবাসী, পিছপৰা সম্প্ৰদায় সকলোৰে সম সংবিধান অধিকাৰ, সমমৰ্যাদা, সম উন্নয়ন, ন্যায়, নিৰাপত্তা যি দি ভয়মুক্ত কৰা আৰু সমবিকাশৰ বাবে এই দলটোৱে কাম কৰি যাব বুলি মুখ্য আহ্বায়ক অধিবক্তা ৰেজাউল কৰিম এক বিবৃতিযোগে জানিবলৈ দিয়ে। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।